हेलो फ्रेंड्स, वेलकम टू मीनाक्षीज किचन। आज मैं अपनालोकर बाबे मेक्रोनी रेसिपी एटा लै आहिछु। मेक्रोनी मैं टमेटोरे बनाइछु, मेक्रोनी टमेटो डिलाइट एकेबारे सहज भाबे बनाइछु। आहुसुन मैं केनेके बनाइछु। प्रथमते मैं गेसत पानी अकमान गरम होब दिछु आरु अकमान निमख दि दिछु। और एक कप तोरे एक कप मैक्रोनी लैछु, एकनि पानीत खिजिब दिछु। यात आपोनालोके कोनो रिफाइन तेल दिब पारे आरु हेतरा एनेके लराइ दिब लागिब। किछु समय खिजि उठार पिछत मैक्रोनीखिनि 70% खिजि होइ गल। आरु एनेके लारिसिले आपोनालोके गमे पाब। मै एनेके पानीखिनि अटराइ लैछु, पानीखिनि गले बनाब भाल। এখন পেনতে একেলগে কাটি থোৱা বিলাহীখিনি দি দিম। এনেদৰে বিলাহীখিনিও কিছু সময় ভাজি লোৱাৰ পিছত মই কেইফুটামান নহৰু মিহিমিকৈ কাটি থৈছোঁ, একেলগে দি দিছোঁ। আৰু এইখিনি অকণমান ভাজি হোৱাৰ পিছত মই টমেটো কেচাপ 2 চামুচৰ অলপ বেছি, 3 চামুচৰ কম দি পেলাই গোটেইখিনি মিহলাই লৈছোঁ আৰু অকণমান ভাজি লৈছোঁ। এনেদৰে কিছু সময় ভাজি তাৰপিছত আপোনালোকে নিজে গম পাব। অকণমান ভাজি হোৱাৰ পিছত আপোনালোকে সিজাই থোৱা মেক্ৰনিখিনি তাত দি দিব। মেক্ৰনিখিনি দি কিছু সময় লৰাই ভাজিব লাগিব। বেছি সময় নহয়, অকণমান সময় ভাজিলে অলমষ্ট গোটেইখিনি কুক হৈয়ে আছে। গতিকে অকণমান লৰাই লৰাই দিলে গোটেই টমেটো কেচাপ লাগিলে তেতিয়া খাবলৈ সোৱাদ হ'ব। কমেন্ট কৰিব, মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ।